এটা চিঠি লিখা সুর কেদিন আগত তেওঁলোকে এখন চিঠি দি গৈছিলে মোক যে গুদাম খালি কৰা হল বুলি চিঠি লিখি সুরে গুদামেই খালি কৰি দিলে এই সুরে কিবা চিঠি এখন লিখি থৈ গল মানে মালিক পক্ষলে গতিকে এইটো মানে আমি গোটেই ৰাইজে মানে হাস্যকৰ বিষয় মানে হাঁহিছে মানে ৰাইজে হাস্যকৰ বিষয় হৈছে যে ল'ৰাই কিবা ছোৱালীলৈ এনেকুৱা আগতে চিঠি দিয়া দেখিছোঁ বা নৱবৰ্ষ আহিছে গ্ৰিটিংছ কাৰ্ড প্ৰেৰণ কৰাৰ আগতে কিবা ছোৱালীও ল'ৰাক দিয়া কিন্তু চোৰে যে মালিক পক্ষক এনেকৈ এখন চিঠি দি শুভেচ্ছা বাৰ্তা দি থৈ গ'ল এইটো অত্যন্ত হাস্যকৰ বিষয় মানে আমি ভাবিব পৰা নাই মানে এনেকুৱাও যে মানে এটা চোৰে কাণ্ড কৰিব পাৰে মানে 4 ডিচেম্বৰত মালিকলৈ চিঠি লিখি গডৰেজ বিচনা আলমিৰা চুৰিৰ মাষ্টাৰ প্লেনত বিতুপন বৰা ধৰা পৰি বিতুপনে কয় মই এইবোৰ নাই কৰা নাম বিতুপন বৰা দেৰগাঁৱৰ শইকীয়া ফাৰ্নিচাৰত 13 বছৰে কাম কৰা এজন বিশ্বাসী কৰ্মচাৰী কিন্তু বিতুপনে আজি বিশ্বাসঘাতকতা কৰিলে শইকীয়া ফাৰ্নিচাৰৰ গোটেই গুদামটোৱেই খালী কৰি দিলে বিশ্বাসী কৰ্মচাৰীৰ কাৰবাৰ দেখি মালিকেও বোলে হৰি ৰাম হৰি মানে অন্য চুৰিৰ লগত এই চুৰিটো অকণমান পৃথক মোৰে এজন কৰ্মচাৰী জড়িত আছিলে আৰু দুই এজন হয়তো আৰু জড়িত আছে ইতিমধ্যে আৰক্ষীয়ে এজন কৰ্মচাৰীক কাষ্টডিত লৈছে দোকান ঠিক নহয় মোৰ গুদাম খালী কৰিছে তেওঁলোকে ইয়াত মোৰ কৰ্মচাৰী এজন জড়িত আছে বিতুপন বৰা সিদিনা 4 তাৰিখৰ ৰাতিপুৱা এখন চিঠি পোৱাৰ পিছত যেতিয়া গুদাম খুলি চাওঁ তাত যিমানখিনি মাল থাকিব লগা নাই বন্ধুৱে বন্ধুলৈ চিঠি দিয়ে বা প্ৰেমিকে প্ৰেমিকালৈ চিঠি দিয়ে এনেকুৱা ধৰণৰ ল'ৰাই ছোৱালীলৈ চিঠি দিয়া এইবিলাক আমি দেখা পাওঁ কিন্তু এই ধৰণৰ ঘটনা যে চোৰে এনেকুৱা ধৰণে মানে তেওঁ এখন চিঠি তাত এৰি থৈ গৈছে চোৰটোৱে 4 ডিচেম্বৰত গুদাম খালী কৰি সকলো সামগ্ৰী লুট কৰি বিতুপন আৰু সহযোগীয়ে মালিকলৈ বুলি চিঠি এখনেই লিখি থৈ গ'ল ডিচেম্বৰ মাহতেই চোৰে মালিকক কৈছে হেপী নিউ ইয়েৰ পিছে বিতুপনহঁতৰ চুৰি কৰাৰ ষ্টাইল দেখি মালিকো ফিয়েৰ 13 বছৰমান তেওঁ মোৰ ওচৰত কাম কৰি আছিলে সেই সকলো বস্তু যাতে আমি ঘূৰাই মই ঘূৰাই পাওঁ আৰু তেখেতসকলৰ প্ৰতি মোৰ বিনম্ৰ অনুৰোধ বাকী তদন্তসমূহ কৰি কোন কোন ইয়াৰ ক্ষেত্ৰত আৰু জড়িত আছে আৰু মোৰ কৰ্মচাৰী কোনোবা জড়িত আছে নেকি এইখিনি তেখেতসকলে এবাৰ বিচাৰ কৰি চাওক অৱশেষত বিতুপন বৰা পৰিল ধৰা আৰক্ষীৰ বেহুত পৰি বিতুপনে কৈছে মই এইবোৰ নাই কৰা চিঠিও লিখা নাই চুৰিও কৰা নাই গডৰেজ কিমানটা হ'ব কিমানটা গডৰেজ হ'ব কেইটা গডৰেজ হ'ব মই ছাৰৰ যিটো জনাবলৈ জনালোঁ কেইটা গডৰেজ হ'ব গডৰেজ কেইটা হ'ব কিন্তু বিতুপনে লুকুৱাই থোৱা সামগ্ৰীবোৰ এপদ এপদকৈ বিচাৰি পাইছে দেৰগাঁও আৰক্ষীয়ে আৰক্ষীয়ে এতিয়া বিতুপনৰ সহযোগীৰ সন্ধানত দেৰগাঁৱৰ পৰা দীপক হাজৰিকাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট নিউজ লাইভ দ্য ওৱান এণ্ড অনলি অৰিজিত সিং কনচাৰ্ট ফৰ হাৰ্মনি লাইভ From ACS Stadium, Barshapara, Guwahati, on the 16th of December 2023, 7 PM onwards. Tickets available on BookMyShow. Offline tickets available at News Live Building, City Center, Nehru Stadium, Sarusujai Stadium Entrance Gate, and Barshapara Stadium.